নগাঁৱৰ উত্তৰ হৈবৰ গাঁৱত চাঞ্চল্যকৰ ঘটনা। নিশাত দুৰ্বৃত্তৰ অতৰ্কিতে আক্ৰমণ, ওবাইদুৰ ৰহমান নামৰ লোকজনৰ ভাড়াঘৰত হাতে হাতে দা যাঠি লৈ প্ৰৱেশ ভূমাফিয়াৰ এটা দল। ভাড়াঘৰত থকা এটা পৰিয়ালক আক্ৰমণ ভূমাফিয়াৰ দলৰ। দলটোৱে এফালৰ পৰা লণ্ড ভণ্ড কৰে ভাড়াতীয়া নগেন শইকীয়াৰ ঘৰ। উদণ্ড লোকে ভাঙি পেলাই চৌহদত থকা চিচিটিভি কেমেৰা মনিটৰ, লুটিলে বহু মূল্যৱান সামগ্ৰীও। সোণৰ অলংকাৰ কাহিনীৰ অভিযোগ ভুক্তভোগীৰ। ভূমাফিয়াৰ আক্ৰমণত আহত হয় অনিমা শইকীয়া আৰু নগেন শইকীয়া। ভুক্তভোগীৰ অভিযোগ, খালেদা বেগম নামৰ মহিলাগৰাকীৰ নেতৃত্বত চলে এই আক্ৰমণ। কেমেৰা ভাঙিছে, কেমেৰা মেচিন ভাঙিছে। ভাঙি কৰি আমাৰ মাইকী মানুহ আৰু মোৰ ছোৱালীজনী আছিল, ছোৱালীজনীকে টানা যোৱা কৰি সোণৰ গহনা চহনা এনেকে মোবাইল ধৰি টানিব ধৰিছিল। মোবাইলটো নিব নোৱাৰিলে, গহনা আমাৰ যিমান টেবুলত আছিলে লৈ গ'লগৈ গোটেই। আকৌ হাতৰ পৰা আমাৰ মোবাইল কাঢ়ি ল'বলৈ বিচাৰিছে। 20-25 জনমান ল'ৰা আহিছে, মাইকী 6-7 জনীমান আহিছে, ইছাকৰ ঘনীয়েক আহিছে। ইছাকৰ ঘনীয়েকটো মই চিনি পাওঁৱেই। ঘৰৰ গৰাকী ওবাইদুৰ ৰহমান থাকে ভাড়াঘৰটোৰ কিছু নিলগত। ভূমি সংক্ৰান্তীয় কিছু বিবাদ চলি আছে খালেদা বেগম আৰু ওবাইদুৰ ৰহমানৰ মাজত, আৰু তাৰেই পৰিণতি এই আক্ৰমণ। ঘটনাৰ খবৰ পাই ঘৰৰ গৰাকী ওবাইদুৰ ৰহমানে আৰক্ষীক লৈ উপস্থিত হয় ঘটনাস্থলীত। ইপিনে আৰক্ষী উপস্থিত হোৱাৰ উমান পাই একাংশ আক্ৰমণকাৰী পলাই যাবলৈ সক্ষম হয়। যদিও আৰক্ষীয়ে আটক কৰে অভিযুক্ত খালেদা বেগম আৰু এজন আক্ৰমণকাৰীক। তেওঁ ভূমাফিয়া হয়, মাটিৰ দালাল হয়। তেওঁৰ ঘৈণীয়েক একগাল মতা মানুহ লৈ পেলাই, ঠিক আছে, আৰু লগত কেইটামান মাইকী মা মানুহ, সি লৈ পেলাই ইয়াতে ডাইৰেক্টলি আহিলে। আহি পেলাই মোৰ ভাড়াঘৰত এগৰাকী বাইদেউ আছে, দাদা আছে, আৰু তেওঁৰ ছোৱালী এজনী আছে আৰু নাতিনীয়েক আছে। সিহঁতক ৰাতি শোৱাৰ পৰা জোৰ জবচ কৰিলে, উঠালে, মাৰপিট কৰিলে, টিভিটো ভাঙিব বিচাৰিলে, গহনাও আছিলে সেইখিনিও ল'লে, লৈ পেলাই গোটেই কেমেৰাটো ভাঙিলে। পলাতক দুৰ্বৃত্তৰ সন্ধানত এতিয়া আৰক্ষীৰ চলিছে অভিযান, কিন্তু এই ঘটনাই চাঞ্চল্যৰ সৃষ্টি কৰিছে এতিয়া সমগ্ৰ অঞ্চলটোত। ভিডিঅ' জাৰ্নেলিষ্ট বিকিৰ সহযোগত নগাঁৱৰ পৰা তপন বৰাৰ ৰিপৰ্ট, NKTV+।